এতিয়া ভূপেন বৰা প্ৰথম কথা হ'ল ভূপেন বৰাৰ নিজৰ পোষ্ট অফিচটোৱেই নাই এতিয়া লোকক এড্ৰেছটো বিচাৰি থাকিলে কেনেকৈ হ'ব আজিৰ ডেটত ভূপেন বৰাই যিখিনি কথা কৈছে সেইখিনি কিহৰ যুক্তিত কিহৰ ভিত্তিত কৈছে নে হিমন্ত বিশ্ব শৰ্মাৰ মুখৰ পৰা মাত উলিয়াবৰ কাৰণে কিবা এটা মুখ চুপতি কথা ক'ব খুজিছে এইবিলাক কথা হিমন্ত বিশ্ব শৰ্মাই নকয় তাৰ উত্তৰ আমিয়ে দিম আৰু আপোনালোকে আজিৰ ডেটত চাওক কংগ্ৰেছে এই তিনিখন ৰাজ্যত হাৰিলে হাৰি মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াই ক'লে যে ইয়াত আমাৰ সৰু সৰু ৰাজ্য সেইবিলাক কথাটো আমাৰ মাজত আছেই তাৰ পাছতো আজিৰ ডেটত বৰ্তমান যি পৰিস্থিতি কংগ্ৰেছৰ ইউ ডি এফৰ লগত ভিতৰে ভিতৰে ৰাতি 12টা বজাৰ মিটিৰিয়েলি এই গোটেই কথাবিলাকৰ লগত আৰু উপায় নাপায় সৰু সৰু দলবিলাকৰ লগত তেওঁলোকে ভৰিয়া হাতে ধৰি কেনেকৈ আনিব পাৰে এইবোৰ কথা চিন্তা চৰ্চা কৰি আছে আৰু তাৰ পাছত গোটেই ভাৰতবৰ্ষখন শাসন কৰি থকা এটা ৰাজনৈতিক দলৰ এগেইনষ্টত এনেকুৱা বাক্যবাণেৰে তেওঁ এই কথাটোত মতিভ্ৰম হৈছে বুলিয়ে মই ক'ব খুজিছোঁ তেওঁ এই কথাটোত কি কি কিটো সুৰত তেওঁলোকে ক'ব খুজিছে আজিৰ ডেটত ভাৰতীয় জনতা পাৰ্টীৰ বোৰ্ড কমিটিৰ মিটিঙত মানুহ ব্যস্ত হৈ আছে ৰাতি 12টালৈকে মানুহে আজি গোটেই ব্যৱস্থাটোৰ লগত জড়িত হৈ আছে আৰু ভূপেন বৰা ডাঙৰীয়াই এই যিখিনি কথা কৈছে এই যি কথাখিনিত কোনো যুক্তিযুক্ততা নাই আৰু মই ভাবোঁ যে ভূপেন বৰা ডাঙৰীয়াৰ এই কথাকেইটাৰে যদি কিবা টেকন'লজি কিবা ইউজ কৰিছে মই নাজানো তেওঁ যদি ইয়াৰ ভিতৰত কিবা যদি স্পেচিয়েল টেকন'লজি আছে মই নাজানো কাৰণ মই ইমান জ্ঞানী মানুহ নহয় কিন্তু তেওঁ যিখিনি কথা কৈছে বুনিয়াদেই নাই চকা নথকাকৈ গাড়ীখন 100 কিলোমিটাৰ চলোৱাৰ কথা যিটো চিন্তা চৰ্চা আজি ভূপেন বৰা ডাঙৰীয়াই কৰিছে মই কৈছোঁ এইটো অমূলক কথা আপুনি এইবিলাক কথা বাদ দিয়ক আপোনালোকে বোৰ্ড কমিটিলৈ যাওক বোৰ্ডৰ লগত আপোনালোকে মানুহৰ লগত যোগাযোগ কৰক এই ধৰণে যদি কৰি থাকে তেতিয়াহ'লে অহা আপোনালোকৰ 31 মানত হয়তো ভাল অপজিশ্যন হিচাপে থাকিব পাৰিব তাৰ আগতে মোৰ যি বুজিছোঁ 31ৰ আগতে তেওঁলোকে একো কৰিব নোৱাৰে অসমত আৰু ভাৰতবৰ্ষত।